মোৰ ল'ৰাটো ইয়াৰ পৰা সৰুপথাৰ পৰা হায়দৰাবাদলৈ টিকট কাটি 23 তাৰিখে গৈছিলে। ল'ৰাটোৰ নাম লাতুল বৰা। যাওঁতে টিকট কাটি গ'ল 24 তাৰিখৰ দিনাখন ৰাতিপুৱা গুৱাহাটীৰ পৰা গুচি গ'ল কিবা হায়দৰাবাদ। হায়দৰাবাদলৈ যাওঁতে হায়দৰাবাদ নাপালে, এই বিশ্বপট্টনমত নামিলে 3:30 বজাত। নামি নামাৰ পিছত কি কয়, 8:30 বজালৈকে কথা বতৰা পাতি থাকিলে। তাৰপিছত মোৰ ভাই ভাগিন জোঁৱাইটোৰ লগত পাতিলে, পাতি কথা পাতি, তেওঁ হায়দৰাবাদতে আছে, হায়দৰাবাদতে থাকোঁ, তাৰ লগত কথা বতৰা পাতি 8 বজাৰ পৰা তাৰপৰা ফোনৰ মাত নাইকিয়া হ'ল, ল'ৰাটোৰ কোনো কথাও হেৰি নাইকিয়া হ'ল। কিন্তু এতিয়ালৈকে তেওঁ কোনো সৌ উত্তং পোৱা নাই। কোনোবাই যদি খবৰ খাতি পাইছে, এই মই ফোনৰ নম্বৰকেইটা দিছোঁ, এই ফোনৰ নম্বৰকেইটাতে যেন ৰাইজে এই ফোনৰ নম্বৰটোত কি কয় জনায় যেন, ইয়াকে মই কৈছোঁ। আপোনাৰ কাৰ লগত কথা পাতি আছিলে? সি ভাগিন যোৱাৰ লগত, ভাগিন যোৱাৰ লগত হায়দৰাবাদত থাকে। এতিয়া ফোন মাৰিলে পায় নে নাপায়? নাপায়, ফোন নাই, চুইচ অফ, চুইচ অফ, চুইচ অফ হয়। বিশাখাপট্টনমত নামাৰ পিছত কিমান দেৰি কথা পাতিলে? পাতিলে প্ৰায় 1-1.5 ঘণ্টা পাতিলে। 1-1.5 ঘণ্টা পাতিলে পাতিলে এতিয়া ক'ত আছোঁ কি কথা একো কোৱা নাই, কোৱা নাই। তাতে নামিলোঁ, নামি পিনে এতিয়া মই কৈছোঁ বোলে মই অ'টোত উঠিছোঁ, অ'টোত। তাৰপৰা ক'ত যাম নাযাম কোৱা নাই, অ'টোত উঠিলো বুলি ক'লে তাৰপিছত নাই, খবৰ নাই। তাৰপৰা ফোন মাৰিছিলে নাই পিছত? পিছত ফোন মাৰিতে আছে, ফোন নাই, ফোন চুইচ অফ, চুইচ অফ। এতিয়ালৈকে কোনো কিমান দিন হ'ল এতিয়া? আজি ইংৰাজী 2-3 তাৰিখ খেল নে 3 তাৰিখ? আজি 3 তাৰিখ। যোৱা কি কয় 23 তাৰিখে যোৱা। দহ দিন হৈ গ'ল এতিয়ালৈকে সুহতম পোৱা নাই। সৰু ল'ৰা? মোৰ সৰু পু। সি আগতে বাহিৰলৈ গৈছে নাই? আগতে সি তেওঁ বেংগলুৰুতো আছিলে বহুত দিন, তাৰপিছত চেন্নাইতো আছিলে, এইবোৰ প্ৰায় ঘূৰি থকা। সি এইবাৰ ক'লৈ গৈছিলে? হায়দৰাবাদ। হায়দৰাবাদলৈ গৈছে, ভনীয়া খেত আছে তাত, ভাগিন জয়া খেত আছে, মাতিছিলে নিজৰ ভনীয়েক, তাৰ তলৈ তালৈ গৈছে, ভনী জয়া খেতৰ ওচৰলৈ গৈছিলে। নামিলে নাই কোনোবাই কিয়ে কৰিলে এতিয়া কোনো সাহুটং পোৱা নাই। কোনোবাই যদি ৰাইজে তাতে কেউ খবৰ খাতি পাৰি, এই ফোনৰ নম্বৰকেইটাত যে অতি সোনকালে মোক জনায়।